এই মুহূর্তত অসমটোতে দৰ্শকসকলক দিবলৈ লৈছো এটা ব্ৰেকিং নিউজ। জামুগুৰি হাতৰ হলগুৰি দুৰ্ঘটনা, গছত খুন্দা মাৰি সুইফ্ট ডিজায়াৰ গাড়ীয়ে আহত চালক চন্দন বৰ্মন আৰু দীপেন তালুকদাৰ। দুৰ্ঘটনাগ্ৰস্ত গাড়ীখনৰ নম্বৰ হৈছে AS01DN3133। আহতসকলক উত্তৰ জামুগুৰি চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। চালকে সুৰা সেৱন কৰি অহাৰ বাবেই সংঘটিত হৈছে দুৰ্ঘটনাটো। আৰু জামুগুৰি হাতৰ দিশৰ পৰা ৰঙাপাৰালৈ গৈ আছিল গাড়ীখন। আমি পুনৰবাৰ জনাইছোঁ অসম টুডে দৰ্শকসকলক, জামুগুৰি হাতৰ হলগুৰিত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু গছৰ খুন্দাত মাৰিলে এখন চুইফ্ট ডিজায়াৰ গাড়ীয়ে আৰু আহত হৈছে চালক চন্দন বৰ্মন আৰু দীপেন তালুকদাৰ। দুৰ্ঘটনাগ্ৰস্ত গাড়ীখনৰ নম্বৰ হৈছে AS01DN3133 আৰু জামুগুৰি হাতৰ দিশৰ পৰা ৰঙাপাৰালৈ গৈ আছিল দুৰ্ঘটনাগ্ৰস্ত সেই গাড়ীখন। বিশ্বনাথৰ পৰা সুৰঞ্জন গগৈ, ৰিপৰ্ট অসম টুডে।